মন যায় তোমাক এবাৰ ভাল পাবলৈ, মন যায় তোমাক এবাৰ চুই চাবলৈ, কিন্তু তুমিতো মোক পাত্তাই নিদিয়া। মই যে বেকাৰ ল'ৰা, আৰে লগত নাথাকে মোৰ এটা 5 পইচা। কেনেকৈ নিওঁ তোমাক ফুৰাব দামী পাৰ্ক ৰেষ্টুৰেণ্টত? মইতো বিশাল মনৰ ল'ৰা, যি কওঁ সকলো খোলা খুলি কওঁ। তাত মোৰ কি আহে কি যায়, কিন্তু মিছা প্ৰেমৰ অভিনয় নকৰোঁ মই। দিনৰ দিনটো ফেচবুক হোৱাটছএপত তামাম বিজি, লাইক কমেণ্ট দি ভাগৰি পৰিছোঁ। মই যে বেকাৰ ল'ৰা, সময়বোৰ ধেমালি ধেমালিকৈ গৈ আছে এনেদৰে। উপন্যাস লিখিম নেকি তোমাৰ নামত, মুগ্ধ হোৱা প্ৰেমৰ পুৰণি দিনৰ নতুন কথা। মাজে মাজে কেতিয়াবা লিখিম বুলি ভাবোঁ, লিখিব খোজোতে মোৰ কলম থমকি ৰয়। যান্ত্ৰণাবোৰে এফালৰ পৰা আগুৰি ধৰে। কিমান খাম আৰু বেকাৰ হৈ আনৰ অপমান, লগৰ বন্ধুবোৰে দেখিলে আজিকালি কৰে মোক ইনচাল। সহ্য কৰিছোঁ, ধৈৰ্য ধৰিছোঁ আৰু অপেক্ষা কৰিছোঁ, মোৰ এদিন ভাল দিন আহিব। নামাৰো আৰু লগৰ লগত বহি বেকাৰ আড্ডা, নকৰোঁ আৰু বেকাৰ হৈ কাৰোবাৰ কথা আলোচনা। সময়ৰ পৰিৱৰ্তনৰ লগে লগে নিজকে ভাল পথত খোজ দিবলৈ চেষ্টা কৰিছোঁ। মই এনেকুৱাই, ভাল পালে সঁচাকৈ পাম, নহ'লে গোটেই জীৱন ছিংগেল থাকিম। তথাপিও কাকো মিছা ভাল পোৱাৰ অজুহাত দেখাই অভিনয় কৰিবলৈ নাযাওঁ, অভিনয় কৰিবলৈ নাযাওঁ।